বিদ্যুৎ বিভাগৰ কাণ্ডত স্তম্ভিত গ্ৰাহক এমাহত 180,000 পৰ্যন্ত উঠিল সাধাৰণ ৰাইজৰ বিদ্যুতৰ বিল অসম চৰকাৰৰ শক্তি বিভাগৰ বিদ্যুৎ বিলে গ্ৰাহকৰ মূৰত ৰামটাঙৰ অভিযোগ যাক লৈ হাহাকাৰৰ পৰিৱেশ সৃষ্টি হৈছে কামৰূপ জিলাৰ বকু বিদ্যুৎ সংমণ্ডলৰ এলেকাৰ ভুগদাবাৰী আৰু জবেপাৰা গাঁৱৰ গ্ৰাহকৰ মাজত শুকুৰবাৰে গাঁওখনৰ ভুক্তভোগী গ্ৰাহকসকল ওলাই আহি অসম শক্তি বিতৰণ কেন্দ্ৰ বকু কাৰ্যালয়ৰ বিৰুদ্ধে এতিয়া এনেদৰে সৰব হৈ পৰা দেখিবলৈ পোৱা যায় অভিযোগ অনুসৰি গ্ৰাহকসকলে নিয়মিত বিদ্যুৎ মাচুল পৰিশোধ কৰাৰ পিছতো বেছি সংখ্যক গ্ৰাহকৰে বিদ্যুৎ মাচুল 20-80,000 টকা পৰ্যন্ত আহিছে যাক লৈ বিষয় সন্দৰ্ভত এতিয়া ভুক্তভোগী এইসকল লোকে সমস্যা সমাধানৰ বাবে এখনি লিখিত অভিযোগ উত্থাপিত কৰিছে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে বকুৰ পৰা ধনমণি মেধি ৰিপৰ্ট মাই নিউজ এনি